নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল সকলোৱে কৈ থাকে যে ৰানিঙৰ টিপছ লাগে মইনো কি দিম ৰানিঙৰ টিপছ মই নিজেই নোৱাৰোঁ তথাপিও যিমানখিনি পাৰোঁ চেষ্টা কৰিম মোৰ এক্সপিৰিয়েঞ্চ ফালৰ পৰা মই ক'ম বাৰু প্ৰথমতে যদি এজন ল'ৰাই ৰানিং ষ্টাৰ্টিং কৰে কেনেকৈ আৰম্ভণি কৰিব লাগে আৰু ষ্টেমিনা কেনেকৈ বঢ়াব লাগে মই সকলো কথা ক'ম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই থাকিব মানে এজন ল'ৰাই একেবাৰে দৌৰ নমৰা এজন ল'ৰাই যদি ৰানিং কৰিবলৈ আৰম্ভ কৰে স্পীডটো মাৰিব নালাগে কাহানিও স্পীডত মাৰিব নালাগে প্ৰথম প্ৰথম কাহানি স্পীডত মাৰিব নালাগে প্ৰথম প্ৰথম লাহে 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 লাহেকৈ মাৰিব লাগে ষ্টেমিনা বঢ়াই বৰাই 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 লাহেকৈ স্পীডটো বাঢ়িব নালাগে প্ৰথম বেছিকৈ মাৰিব লাগিব লাহে লাহেকৈ মাৰিব লাগিব প্ৰথম লাহে লাহে মাৰি কিনে ধৰি লওক আজি মিনিমাম মাৰিলা তিনি কিলোমিটাৰ মাৰিলা এদিন তাৰপাছত কেইদিনমান পাছত চাৰি কিলোমিটাৰ মাৰিলা তাৰপাছত পাঁচ কিলোমিটাৰ মাৰিলা খালী এটা কথা কিন্তু তুমি মনত এটা বান্ধি ল'ব লাগিব যে আজি মই ইমান কিলোমিটাৰ দৌৰ মাৰিম ইমান কিলোমিটাৰ মাৰিমেই ধৰি লওক বত্ৰিছশ মিটাৰ যদি মাৰা যে মই আজি বত্ৰিছশ মিটাৰ কোনো অধ্যায় মই বত্ৰিছশ মিটাৰ মাৰিমেই যিয়ে হৈ যাওক মই বত্ৰিছশ মিটাৰ মাৰিম লাহে লাহে হ'লেও মাৰিম মই বত্ৰিছশ মিটাৰ তেনেকৈ বান্ধিব লাগিব মনত মেইন পইণ্ট সেইটো এক নম্বৰ পইণ্ট হৈছে মনত বান্ধিব লাগিব যে মই ষোল্লশ মিটাৰ নতুবা বত্ৰিছশ মিটাৰ মনত যিটো ভাবিছ সেইটো মাৰিব লাগিব দুই নম্বৰ প্ৰথমতে স্পীড কাহানিও নামাৰিবা লাহে লাহেকৈ ষ্টেমিনা বঢ়াই যাব সদায় আজি ষোল্লশ মাৰিলা কাইলৈ বত্ৰিছশ মাৰিবা তাৰপাছত চাৰি হাজাৰ মাৰিবা পাঁচ কিলোমিটাৰ মাৰিবা ছয় কিলোমিটাৰ মাৰিবা তেনেকৈ প্ৰেক্টিচ কৰিবা তেতিয়া অট'মেটিকেলি লাহে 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 লাহেকৈ যদি প্ৰেক্টিচ কৰা যায় ন প্ৰথমতে ভাগৰটো গুচাই ল'ব লাগিব তাৰ পাছতে স্পীডটো বাঢ়িবহে নাই যদি ভাগৰটোৱে নুগুচে প্ৰথম পৰা যদি ষ্টাৰ্টিং কৰা স্পীডত মাৰিবলৈ ভৰি বিষ হ'ব চিন পেন হ'ব এইবিলাকৰ সমস্যা দেখা দিব সেইবাবে প্ৰথম লাহে লাহেকৈ মাৰিবা লাহে লাহেকৈ মাৰি কিনি ভাগৰটো গুচাই ল'বা ষ্টেমিনাটো আনি ল'বা দেহত তাৰপাছত লাহে লাহেকৈ ষ্টেমিনা বঢ়াই কিনি মাৰি থাকিবা লাহে লাহে কৰি তাৰপাছত স্পীডটো বঢ়াই নিবা সেনেদৰে প্ৰেক্টিচ কৰিবা তোমালোকে গতিকে নতুন ল'ৰা কামাণ্ডুবিলাকৰ কাৰণে যোনবিলাক এতিয়া প্ৰেক্টি প্ৰেক্টিচ কৰিবা নতুনকৈ তেওঁলোকক কৈছোঁ তোমালোকে মই যেনেকৈ কৈছোঁ তেনেকৈ প্ৰেক্টিছ কৰিবা আৰু সেইমতে ছাকচেছ হ'বা সকলোৱে এতিয়া দুই নম্বৰ পইণ্টটো হৈছে তোমালোকে খোৱাৰ প্ৰতি অকণমান গুৰুত্ব দিব লাগিব খাদ্যটো মেইন তোমালোকে যদি সদায় প্ৰেক্টিচ কৰা দেহত বহুতখিনি এনাৰ্জি কমি যায় হয় নাই সেইবাবে খোৱা বোৱাখিনি ভালদৰে গুৰুত্ব দিয়াটো মই প্ৰয়োজন বুলি ভাবোঁ বিভিন্ন প্ৰকাৰৰ বস্তু পোৱা যায় দৌৰা সময়ত খাবৰ কাৰণে মানে তুমি যদি ৰেগুলাৰ দৌৰ মাৰি থকা নহয় যদি তুমি একো প্ৰটিন নতুবা এনাৰ্জি বস্তু যদি নোখোৱা তোমাৰ বডিটো বহুতখিনি কমজোৰ হৈ পৰিব সেইবাবে তুমি খোৱাটোৰ প্ৰয়োজন তোমালোকে কি কি খাবা মই দুটামান বস্তু কৈছোঁ বাৰু সেইকেইটা অকণমান এনাৰ্জি পাবা মানে মই খাওঁ কেতিয়াবা তোমালোকে পাৰিলে মানে গাখীৰ খাবা গাখীৰটো মেইন দৌৰিব দৌৰ কাৰণে বহুত ভাল বস্তু গাখীৰটো লোকেলটো খাবা কিনি কিনি নাখাবা লোকেল গাখীৰ পাৰিলে মানে খাবা সদায় নে ক'ত পাবা হয় নাই গাই গৰু থকাবিলাকে খাব পাৰিবা গাখীৰটো খাবা এক নম্বৰত গাখীৰত মানে প্ৰটিন পোৱা যায় বিভিন্ন প্ৰকাৰৰ আৰু এনাৰ্জি পোৱা যায় যদি গাখীৰ খাই থকা নহয় তোমালোকে তোমালোকৰ ভৰিত চিন পেন কাহানিও নহয় কেলচিয়াম থাকে গাখীৰ আৰু এটা প্ৰটিন থাকে সেইবাবে গাখীৰটো খোৱাটো প্ৰয়োজন আৰু দুই নম্বৰত হৈছে বাদাম খাব পাৰে চকুৰ কাৰণে বাদামটো ভাল আৰু কল খাব পাৰে তাৰ পাছত চানা খাব পাৰে বুট সেইবিলাক খাব পাৰিবা তোমালোকে আৰু মাজে মাজে কণীও খাব পাৰে খালি এটা বস্তু নাখাবা গাহৰি মাংসটো বেছিকৈ নাখাবা যদি তোমালোকে প্ৰেক্টিচ কৰা মানে গাহৰি মাংসটো যদি খোৱা নহয় তুমি দেহত ওজন বাঢ়িব আৰু ৰানিং কৰিও একো লাভ নহ'ব মাজে মাজে খাব পাৰা তাৰমানে বেছিকৈ নাখাবা বেছিকৈ খোৱাতনো যিকোনো বস্তুৱেই বেছিকৈ খোৱাটো ভাল নহয় মাংস বুলিয়ে নহয় যিকোনো বস্তুৱেই সেইবাবে তোমালোকে এইবিলাক গুৰুত্ব দিবা অকণমান মইনো আৰুনো কিনো টিপছ দিম মই যিমানখিনি এনেদৰে প্ৰেক্টিচ কৰিলোঁ ইমান চাৰি বছৰ কাল প্ৰেক্টিচ কৰিলোঁ মই এনেদৰে প্ৰেক্টিচ কৰি আছিলোঁ আৰু তোমালোকে ভাবি যিমানে যি ভাবা নাজানো কিন্তু মই যিমানখিনি জানো মোৰ ফালৰ পৰা মই ক'লোঁ আৰু তোমালোকে ভালদৰে প্ৰেক্টিচ কৰিবা সোণালী সুযোগ চৰকাৰে প্ৰত্যেক বছৰে চাকৰি নিদিয়াহে নাই এতিয়া ক'ভিডৰ বাবে বহুতখিনি বয়সো গ'লগৈ ল'ৰা ছোৱালীবিলাকৰ সেইবাবে বহুতৰ বয়স লোকচান হ'ল তথাপি এতিয়া চৰকাৰে যেতিয়া তাৰ দায়িত্ব সিদ্ধান্ত লৈছে এতিয়া প'ষ্টবিলাক উলিয়াব নতুনকৈ আৰু সেইবাবে তোমালোকে যেতিয়া প্ৰায় প্ৰেক্টিচ কৰি থাকা পাৰিলে মানে যদি ইণ্টাৰভিউ দিবলৈ যোৱা এক নম্বৰত সোমাব চাবা মানে এক নম্বৰত সোমালে মানে অকণমান গুৰুত্ব দিয়া আৰু গুৰুত্ব মানে হৈছে নিজৰ মনটো ভাল লাগিব এটা নাম এক নম্বৰত যোনজন সোমায় সেইজনক ধৰি ল অকণমান অকণমান কিবা এটা ধৰি ল গুৰুত্ব দিয়ে ভালকৈ ল'ৰাজন ধৰি লওক ভালদৰে প্ৰেক্টিচ কৰিছিল তেনেকুৱা ধৰণকে সেইবাবে তোমালোকে ভালদৰে প্ৰেক্টিচ কৰিবা সকলোৱে হা ইয়াকে ক'লোঁ আৰু তোমালোকক যিমানখিনি জানো আৰু মই যিমানখিনি মোৰ অভিজ্ঞতা আছে সেইফালৰ পৰা মই ইমানখিনি কথা ক'লোঁ তোমালোকে প্ৰেক্টিছ কৰিবা ভালকৈ অল দ্য বেষ্ট সকলো লৈ ইমান ধুনীয়াকৈ প'ষ্ট ওলাব দিয়া নতুনকৈ খালী হ'ব কামাণ্ডো বহুতো বহুতৰ আশা থাকে কামাণ্ডো মাৰিবলৈ কিন্তু কিছুমানৰ বয়স গ'ল গৈ তেওঁলোকেতো মাৰিব ক'ত পাবহে তোমালোকে মাৰিবা যোনবিলাকৰ বয়স আছে ভাইটিসকলে সকলোৱে প্ৰেক্টিচ কৰিবা সকলোৱে ভালকৈ আৰু যিমান পাৰে বেছি বেছিকৈ প্ৰেক্টিচ কৰিবা তেতিয়া ষ্টেমিনাটো বাঢ়িব আৰু ভাগৰটো মেইন ভাগৰটো ভাগৰটো ভাগৰতো নালাগিব তেতিয়া ভাগৰটো নালাগিলে ভালকৈ ৰানিং কৰিব পাৰিবা আৰু স্পীডটো বাঢ়িব ইয়াকে ক'লোঁ আৰু তোমালোকক আজিলৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ আৰু এটা নতুন ভিডিঅ' সৈতে আকৌ লগ পাম বাই